নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল RawEducationলৈ স্বাগতম জনাইছো ছাত্ৰ-ছাত্ৰীসকল আজি মই লৈ আছো তোমালোকৰ মাজলৈ এটা ইউনিক ভিডিঅ' কাৰণ আজি এই ভিডিঅ'টো সম্পূৰ্ণ ষ্টুডেন্টছৰ ডিমাণ্ডৰ ওপৰত লৈ আহিছো বহুতো ষ্টুডেন্টছে এটো ডিমাণ্ড কৰিছিলে কমেন্টত সো সেই টপিকটোৰ ওপৰতে মই ভিডিঅ'টো লৈ আহিছো আৰু যদিহে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈকে চোৱা তেনেহলে মই ভাবিম যে এই ভিডিঅ'টো তোমালোকৰ বাবে যথেষ্ট সহায়কাৰী হ'ব বুলি দেখিবলৈ পোৱা গৈছে যে বহুতো ষ্টুডেন্টছে কমেন্ট বক্সত এই কথাখিনি প্ৰায় সুধিছে যে এবাৰ SELC এক্সাম 2026 বৰ্ষত কোনখন কোৱেশ্চন পেপাৰ টান আহিব আৰু লগতে কোনবোৰ জিলাৰ কোৱেশ্চন পেপাৰ কমন আহিব সো এই দুটা কোৱেশ্চন খুবেই ডিমাণ্ড কৰিছে কমেন্ট বক্সত গতিকে এই দুটা টপিকৰ ওপৰতে আজি ভিডিঅ'টো মই লৈ আহিছো আমি ইয়াৰ ওপৰতে ডিসকাস কৰিম আৰু লগতে এটো সুধিছে যে কোনবোৰ জিলাৰ পৰা কোৱেশ্চন পেপাৰ কমন আহিব নাইবা কোনবোৰ জিলাৰ কোৱেশ্চন পেপাৰ বেছি ইম্পৰ্টেন্ট হয় কোনবিলাক কোৱেশ্চন পেপাৰ আমি প্ৰেক্টিস কৰিম আৰু লগতে এটো সুধিছে এবাৰ মেট্ৰিক পৰীক্ষা 2026 বৰ্ষৰ বাবে প্ৰি ফাইনাল কোৱেশ্চন বেছি ইম্পৰ্টেন্ট নে PYQ অৰ্থাৎ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন নে হাফ ইয়াৰলি এক্সামৰ কোৱেশ্চন পেপাৰ বেছি ইম্পৰ্টেন্ট হয় গতিকে সোৱা ছাত্ৰ-ছাত্ৰীসকল যিখিনি ইম্পৰ্টেন্ট ডিস্ট্ৰিক্ট হয় হেখিনি বাৰ মই ভিডিঅ'টোত মগক অলপ হলেও এটা ধাৰণা বা আইডিয়া দিব পাৰিম বাছি দিব পাৰিম কিন্তু তাতছে ইম্পৰ্টেন্ট কথা যে এইবাৰ মেট্ৰিক পৰীক্ষা 2026 বৰ্ষত কেনেকুৱা ধৰণৰ পেপাৰ আহিব বা কেনেকুৱা বা কোন ডিস্ট্ৰিক্টৰ কোৱেশ্চন পেপাৰৰ লগত সিমিলাৰ থাকিব হেতু মই কি কোনো ক'ব নোৱাৰিব হয়নে সঠিকভাৱে কোনো ক'ব নোৱাৰিব আৰু আমি কমনৰ পিছত আমি ইমান ডিপেন্ড হ'ব নোৱাৰিম কাৰণ যদি আমাকে কমন বিচাৰ তেতিয়া হলে এটা বহুত ডাঙৰ প্ৰবলেমত পৰিবা যেহেতু গতিকে মই হেতু কাৰণে কমন বলা বস্তুটো বাদ দিব দিছো তোমালোকক যে প্ৰিভিয়াস ইয়াৰ হক বা আগৰ যিবিলাক কোৱেশ্চন বা প্ৰি ফাইনালৰ কোৱেশ্চন এবাৰৰে আমি হেখিনি একেখিনি কোৱেশ্চনৰ ওপৰত ডিপেন্ড কৰি থাকিব নোৱাৰো গতিকে আমি ভালদৰে হেখিনি প্ৰেক্টিস কৰিব লাগিব আগৰখিনি বাদ দি আমি তাৰ আগন্তুক কি নতুনত্ব আহিব বা কি ধৰণৰ নতুন টাইপৰ কোৱেশ্চন আহিব হেখিনিৰ ওপৰত আমি বেছিকৈ ফোকাস কৰিব লাগিব ভালকে প্ৰেক্টিস কৰিব লাগিব তোমালোকৰ কনসেপ্ট ক্লিয়াৰ থাকিব লাগিব আৰু যেহেতু আজিকালি বোৰ্ডে প্যাটাৰ্ন চেঞ্জ কৰিছে কোৱেশ্চনৰ যে SEBA বোৰ্ড চেঞ্জ হৈ পেলাই SF হ'ল আৰু এই বোৰ্ডে কোৱেশ্চনৰ প্যাটাৰ্ন যেহেতু চেঞ্জ কৰিছে গতিকে আমি সিকোয়েন্স বেসড কোৱেশ্চনৰ ওপৰত আমি ভালকে ফোকাস কৰিব লাগিব তোমালোকক এক্সাম্পল ওয়াইজ যিকোনো পৰিস্থিতিমূলক কিবা কোৱেশ্চন দিব পাৰে এক্সাম্পলটোৰ লগত নিজকে কম্পেয়াৰ কৰি বা নিজকে ভাবি পেলাই আনসাৰটো দিব বা লিখিব পাৰিব লাগিব মোৰ মতে তোমালোকে এবাৰ বেছিকৈ কোড ফোকাস কৰিব লাগে MCQ যি নিউ প্যাটাৰ্ন সেই নিউ প্যাটাৰ্নখিনিৰ ওপৰত আৰু লগতে প্ৰি ফাইনাল এক্সাম তোমালোকৰ হৈ গল হাফ ইয়াৰলি হক নাইবা প্ৰি ফাইনাল স্পেশালি যেহেতু ৰিসেন্টলি হৈ গৈছে গতিকে এই বছৰৰ তোমালোকৰ হাফ ইয়াৰলি নাইবা প্ৰি ফাইনাল এটা এক্সামৰ কোৱেশ্চনৰ ওপৰত তোমালোকে ভালকে ফোকাস কৰিব লাগে অৰ্থাৎ ৰিভিজন দিব লাগে আৰু বিভিন্ন ডিস্ট্ৰিক্টৰ খিনি দিব লাগে ৰিভিজন গতিকে এতিয়া মই তোমালোকক সিলেক্ট কৰি দিম বা এটা ধাৰণা দি দিম যে কোনবিলাক ডিস্ট্ৰিক্টৰ কোৱেশ্চন পেপাৰ বেছি ইম্পৰ্টেন্ট হয় গতিকে আমি গুটেখিনি সাবজেক্ট ইংলিশ সায়েন্স সোশিয়াল ম্যাথছ আসামিজ যুক্তৰ বিষয়ে আমি আলোচনা কৰিম ছাত্ৰ-ছাত্ৰীসকল এতিয়া মই তোমালোকৰ লগত কেইটামান ইম্পৰ্টেন্ট পইণ্টছ ডিসকাস কৰিব গৈছো আৰু এখিনি কি পইণ্টছ হয় এবাৰ 2026 চনৰ মেট্ৰিক পৰীক্ষাৰ বাবে গতিকে তোমালোকে ভালদৰে মন দি পেলাই এখিনি চাই যাবা সো এটা চোৱা কি পইণ্ট মই লিখি দিছো মই আৰু ইয়াত কি পইণ্ট হয় এখিনি আমি ডিসকাস কৰো প্ৰথমতে দিছো এতে টেষ্ট পেপাৰ সলিউশন 2025-2026 সো এখিনি বুজি পাইছা তোমালোকে এতিয়া কি কৰিব লাগিব যেহেতু ফাইনাল আহি পালেই বেছি দিন নাই আৰু যিখিনি প্ৰি টেষ্ট এক্সাম হৈ গল যিমান বিলাক ডিস্ট্ৰিক্টৰ সেই গুটেখিনি টেষ্ট পেপাৰ বিলাক তোমালোকে কি কৰিব লাগিব সলভ কৰিব লাগিব অকল MCQ খিনি কৰা মই থিওৰি বিলাক কোৱা নাই যে MCQ এ হক যিমান বিলাক সাবজেক্ট আছে অকল অসমীয়াতহে তোমালোকৰ MCQ নাই বাকিটো অল সাবজেক্ট MCQ আছে গতিকে এই গুটেখিনি MCQ হক তোমালোকে গুটেখিনি কি কৰিবা সলভ কৰিবা সদায় প্ৰেক্টিস কৰিবা এখন পেপাৰ তাৰ পিছত মই সেকেন্ড কি দিছে চোৱা ফোকাস অন নিউ MCQ অৰ কোৱেশ্চন প্যাটাৰ্ন মইতো আৰম্ভণিতে কৈছো যে তোমালোকে এবাৰ কি কৰিব লাগিব আগৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন বিলাক তোমালোকে চাই লাভ নাই কাৰণ এতিয়া কোৱেশ্চন প্যাটাৰ্ন চেঞ্জ কৰিছে হয়নে সো এই যিবিলাক নিউ MCQ আছে সেই প্যাটাৰ্ন বিলাক তোমালোকে ভালকে মনোযোগ দিবা তাৰ নেক্সট মই গঠিব ৰিভিজন অৰ সলভ প্ৰি টেষ্ট কোৱেশ্চন পেপাৰ মই কলোৱে এটো যে তোমালোকে পেপাৰবিলাক প্ৰি টেষ্ট পেপাৰৰ কোৱেশ্চন বিলাক তোমালোকে কৰিবা ৰিভিজন দিবা তাৰছত ৰিটেন সেলফ টেষ্ট ৰেগুলাৰলি আৰু এটা খুব ইম্পৰ্টেন্ট কাম যেটো খুব কমেই হয়তো কৰে আজিকালি ল'ৰা-ছোৱালী বিলাকে দিনটোত এটা হলো তোমালোকে এবাৰ হলো নিজকে সেলফ টেষ্ট লবা লাগিলে 10 মাৰ্কস হক 20 মাৰ্কস হক 30 মাৰ্কস হক তোমালোকে সেলফ টেষ্ট লবা আৰু তো এনেকে নহয় যে মুখেৰে খালি পঢ়ি গৈছা ৰিটেন টেষ্ট বুলি মই সেইকাৰণে লিখি দিছো একো OMR তোমালোকে ঘৰ বনাব নালাগে ৰাউন্ড কৰিব নালাগে সিম্পলি কোৱেশ্চন তোমালোকে লিখি পেলাই সব তোমালোকে আনসাৰ নিজে কৰি পেলাই টেষ্ট লবা যদি সেলফ টেষ্ট বুলি মই দিছো হেতু তোমালোকে ৰেগুলাৰলি একেদিন এটলিষ্ট প্ৰেক্টিস কৰা যদি কৰা নাই মানে না তেতে হলে এটেৰ পৰা তোমালোকে কৰা এদিন ইংলিশ কৰিলা এদিন ম্যাথছ ললা তেনেকে ৰেগুলাৰলি তোমালোকে 10 মাৰ্কস কৰ 10টা কোৱেশ্চন হলো তোমালোকে সেলফ টেষ্ট লবা ৰেডি ফৰ সিচুৱেশন বেসড কোৱেশ্চন মই কৈছোই যে তোমালোকে
প্ৰস্তুত থাকিবা যে এনেকুৱা নহয় এটা কুৱেশ্যন আগত আহি গৈছে সেইটোৱে আহিব বা কমন আহিব কমনৰ ওপৰত তোমালোকে ফুলি ডিপেন্ড নহবা ইয়াৰ আগৰবাৰো এনেকুৱা কুৱেশ্যন আহিছে সোশ্যাল সায়েন্সতে খুব সম্ভৱ এনেকুৱা ধৰণৰ সিচুৱেশ্যন অৰ্থাৎ এটা এক্সাম্পল দিব তাত সেই মানুহজনৰ জায়গাত তোমাক নিজকে ভাবিব দিব যে তুমি আছা সেই মানুহজন বা সেই ল'ৰাজনৰ জায়গাত ছোৱালীজনীৰ জায়গাত যে তুমি সেই ছোৱালীজনীৰ জায়গাত থাকিলে তুমি কি কৰিলা হয় সেই অঞ্চলটোৰ কাৰণে বা সেই গাঁওখনৰ কাৰণে তেনেকাতে তোমালোকক সিচুৱেশ্যন বেছ কুৱেশ্যনো দিব চেক কৰিব যে তোমালোকে কিমানখিনি শিকিছা বা কিমানখিনি সেই বিষয়টোৰ বিষয়ে ধাৰণা বা আইডিয়া কৰিব পাৰা গতিকে সেইখিনিৰ কাৰণে তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা প্ৰস্তুত হৈ থাকিবা Please don't depend on ready-made notes only. যে তোমালোকক ক্লাছত টিচাৰে লিখাই দিলে নোটখিনি অকল টিচাৰে লিখাই দিয়া সেই নোটছখিনি ওপৰতে তোমালোকে ডিপেন্ড নহবা কাৰণ আজিকালি মই কৈ আছোঁ বোৰ্ড চেঞ্জ হৈছে বোৰ্ডে পেটাৰ্ণ চেঞ্জ কৰিছে কুৱেশ্যনৰ গতিকে সম্পূৰ্ণ সলনি হৈ গৈছে তোমালোকক এতিয়া অকল কিতাপৰ ভিতৰত থকা কুৱেশ্যনেই নিদিয়ে ৰেডিমেড কুৱেশ্যনৰ ওপৰত তোমালোকে আশা কৰি লাভ নাই তোমালোকে এতিয়া এনেকুৱা হ'ব লাগিব যে যিকোনো কুৱেশ্যন দিলে যাতে তোমালোকে ফুলি প্ৰিপেয়াৰ্ড হৈ পেলাই কৰিব পাৰা Obviously আমাৰ টিচাৰসকলে আমাক যথেষ্টখিনি হেল্প কৰে আমাক গাইডেন্স দিয়ে কিন্তু মোৰ কথাখিনিৰ মূল অৰ্থটো হৈছে তোমালোকে নিজেও টিচাৰে লিখাই দিয়া ওপৰঞ্চে তোমালোকে নিজেও অতিৰিক্ত কুৱেশ্যনবিলাক প্ৰশ্নবিলাক তোমালোকে বিচাৰিব লাগিব শিকিব লাগিব মই নিজেও যেহেতু এগৰাকী শিক্ষয়িত্ৰী হওঁ মোৰ নিজৰ ষ্টুডেণ্টছেও এবাৰ মেট্ৰিক দিব মই এইখিনিয়ে ক'ব বিচাৰিছোঁ যে তোমালোকে নিজেও যাতে নিজৰ ফালৰ পৰা 100% দিয়া টিচাৰগৰাকীয়ে নিজৰ ফালৰ পৰা বা টিচাৰ এজনে নিজৰ 100% সম্পূৰ্ণ দিয়ে কিন্তু ল'ৰা ছোৱালীখিনিও সিমানখিনি এক্টিভিটি দেখাব লাগিব গতিকে তোমালোকে যিমান পৰা নিজে নতুন বা এডিশনাল কুৱেশ্যনবিলাক নিজে ফাইণ্ড আউট কৰিব ট্ৰাই কৰিবা আৰু লগতে ৱৰ্ড মিনিংবিলাক গতিকে ভালদৰে তোমালোকে প্ৰিপেয়াৰ হ'বা অলপ স্মাৰ্ট লাৰ্নিং তোমালোকে কৰিব লাগিব তাৰপিছত আৰু কি দিছে ইউজ প্ৰেজেন্স অফ মাইণ্ড ক'লোৱে মই ইয়াৰ অৰ্থ একেটাই যে তোমালোকে অকণমান উপস্থিত বুদ্ধিৰ প্ৰয়োগ কৰিব লাগিব যে এনেকুৱা কুৱেশ্যন তোমালোকৰ নাহে যে হু ৱাজ লেঞ্চু সেম কুৱেশ্যনটো তোমালোকক বেলেগভাৱেও সুধিব পাৰে তো তোমালোকে সেই কুৱেশ্যনটো বুজি পেলাই আনসাৰটো কৰিব লাগিব অকল যে কিতাপত আছে বুলি হু ৱাজ লেঞ্চুৱে দিব সেইটো কথা নহয় আৰু মই ইংলিছৰ কথাই কোৱা নাই জাষ্ট এক্সাম্পল দিছোঁ এক্সাম্পলটোহে দিছোঁ গতিকে তোমালোকে অকণমান উপস্থিত বুদ্ধি খটুৱাই অকণমান স্মাৰ্ট লাৰ্নিং কৰিব লাগিব এতিয়া আমি ডিছকাছ কৰোঁ মেইন পইণ্টটো বা মেইন যিটো ডিমাণ্ডিং কুৱেশ্যন আজিৰ ভিডিঅ'টোৰ সেইটো হৈছে যে কোনবিলাক ডিষ্ট্ৰিক্টৰ পৰা কুৱেশ্যন পেপাৰবিলাক অহাৰ সম্ভাৱনা আছে বা কোনবিলাক ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ বেছি ইম্পৰ্টেণ্ট হয় সেইবোৰ সিলেক্ট কৰি দিব লাগে গতিকে আমি এইখিনি ডিছকাছ কৰোঁ প্ৰথমতে আমি ডিছকাছ কৰিম মেথছৰ পেপাৰখনৰ বিষয়ে মেথছৰ পেপাৰখনৰ কাৰণে আমি কোনবিলাক ডিষ্ট্ৰিক্টৰ ওপৰত বেছি ফ'কাছ কৰিব লাগিব বা কোনবিলাক ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ আমি প্ৰিটেষ্টৰ পেপাৰবিলাক আমি ভালদৰে প্ৰেক্টিছ কৰিব লাগিব আৰু এইখিনি যে মই তোমালোকক দিছোঁ ডিষ্ট্ৰিক্টবিলাক এইখিনি মই নিজে চিলেক্ট কৰা নহয় দেই এইবোৰ অভিজ্ঞ শিক্ষকৰ দ্বাৰা আৰু ভাল ভাল টিচাৰৰ দ্বাৰা মই এইবিলাক সম্পূৰ্ণভাৱে জানি বুজি তাৰ পিছতহে এই ভিডিঅ'টো মই তোমালোকৰ মাজলৈ লৈ আহিছোঁ মেথছৰ পেপাৰখনৰ কাৰণে তোমালোকে প্ৰথমতে কি চাব লাগিব নগাঁও ডিষ্ট্ৰিক্ট তাৰপিছত ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন কামৰূপ মেট্ৰ' তাৰপিছত তিনিচুকীয়া শোণিতপুৰ আৰু নলবাৰী ইয়াতে 6খন ডিষ্ট্ৰিক্ট মই দিছোঁ আৰু নগাঁওখন কিন্তু মই ফাৰ্ষ্ট প্ৰায়ৰিটি দিছোঁ প্ৰতিটো ছাবজেক্টতে চাবা মই নগাঁও ডিষ্ট্ৰিক্টখন প্ৰথমতে দিছোঁ এইটো ফাৰ্ষ্ট প্ৰায়ৰিটি যেহেতু নগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰখন অকণমান ষ্টেণ্ডাৰ্ড হয় চ' সেইটো কাৰণে এইখন ফাৰ্ষ্ট প্ৰায়ৰিটি মই দিছোঁ এতিয়া আগবাঢ়িছোঁ তাৰ নেক্সট ছায়েন্সৰ ফালে ছায়েন্সৰ কাৰণে কোনকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তোমালোকে চাব লাগিব চ' ইয়াত দেখিছাই মই দি দিছোঁ কাষতে জেনেৰেল ছায়েন্সৰ কাৰণে তোমালোকে প্ৰথমতে নগাঁও ডিষ্ট্ৰিক্টৰ পেপাৰখন চাবা তাৰপিছত লখিমপুৰ বৰপেটা ডিব্ৰুগড় এই 4খন ডিষ্ট্ৰিক্টে মই দিছোঁ এইকেইখন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰবিলাক তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা এতিয়া আমি ছ'চিয়েল ছায়েন্সৰ বিষয়ে আলোচনা কৰোঁ ছ'চিয়েল ছায়েন্সৰ কাৰণে আমি কোনবিলাক ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ চাব লাগিব নগাঁও ডিষ্ট্ৰিক্ট ডিব্ৰুগড় ডিষ্ট্ৰিক্ট বিশ্বনাথ ডিষ্ট্ৰিক্ট আৰু গোলাঘাট ডিষ্ট্ৰিক্ট চ' এইখন 4খন ডিষ্ট্ৰিক্ট তোমালোকে ভালদৰে চাই ল'বা কুৱেশ্যন পেপাৰবিলাক ডিছকাছ কৰিম ইংলিছৰ কাৰণে কোনবিলাক ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ ইম্পৰ্টেণ্ট হ'ব পাৰে গতিকে চাই যোৱা ইংলিছৰ কাৰণে মই প্ৰথমতে নগাঁওখন দিছোঁ নগাঁও ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তাৰপিছত কামৰূপ মেট্ৰ' তাৰপিছত শিৱসাগৰ বাক্সা আৰু লখিমপুৰ এই 5খন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তোমালোকে ভালদৰে প্ৰেক্টিছ কৰিবা তাৰ নেক্সট আমি ডিছকাছ কৰিম আছামিজৰ কুৱেশ্যন পেপাৰখন এইখন যদিও ইমান ইম্পৰ্টেণ্ট নহয় কাৰণ ইয়াততো MCQ নাই বা এনেকুৱা নহয় যে ইয়াত কেৱল নতুন পেটাৰ্ণৰ কুৱেশ্যন গতিকে অসমীয়াৰ কাৰণে তোমালোকে আগৰ প্ৰশ্নও চাব পাৰা আৰু ইয়াতে মই 4খন ডিষ্ট্ৰিক্ট দি দিছোঁ নগাঁও ডিষ্ট্ৰিক্ট কামৰূপ মেট্ৰ' মৰিগাঁও আৰু লখিমপুৰ এইখন চালে এইখন তোমালোকে ইম্পৰ্টেণ্ট বুলি ভাবিব পাৰা চ' এইখিনি তোমালোকৰ ভালদৰে চাবা গতিকে ছাত্ৰ ছাত্ৰীসকল ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত আলোচনা কৰিবলগীয়া যদি কোনোবা ষ্টুডেণ্টে মোৰ চেনেল RawEducation যে প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আৰু কাষত থকা বেল আইকনটো হিট কৰি দিবা যাতে আহিবলগীয়া নেক্সট ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ নটিফিকেশ্যন তোমালোকে অতি সহজতে আৰু সোনকালে পাই যোৱা আৰু মই ইতিমধ্যে তোমালোকৰ মেট্ৰিক পৰীক্ষা 2026 চনৰ বাবে ইম্পৰ্টেণ্ট ইংৰাজী বিষয় ছ'চিয়েলৰ বিষয়ে বিভিন্ন ধৰণৰ নতুন ভিডিঅ' মই আপলোড দি থৈছোঁ আৰু সেইখিনি ভিডিঅ'ৰ প্লেলিষ্টৰ লিংক মোৰ চেনেল RawEducationৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থাকিব তাত ক্লিক কৰিলে তোমালোকে চাব পাৰিবা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আনসাৰ হয় MCQ লগতে লং কুৱেশ্যনো চবেই পাই যাবা
গতিকে ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ'ত আজি এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ